ৰাজ্যিক সভাপতি সন্মানীয় দিলীপ শইকীয়া ডাঙৰীয়াই মন্ত্ৰী ৰঞ্জিত দাসৰ নেতৃত্বত পঞ্চায়ত নিৰ্বাচনৰ আমাৰ যিখন সংকল্প পত্ৰ ভিছন ডকুমেণ্ট সেইখন নিৰ্মাণ কৰিবলৈ ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে সেই কমিটিখনে ৰাইজৰ পৰামৰ্শ বিচাৰিছিলে প্ৰায় চাৰে তিনি হাজাৰতকৈও অধিক আমালৈ পৰামৰ্শ আহিছিলে আৰু আমাৰ কাৰ্যকৰ্তাসকলেও এই সংকল্প পত্ৰখনৰ ওপৰত তেওঁলোকৰ ইনপুট কমিটিলৈ আগবঢ়াইছিলে এই গোটেইবোৰ পৰ্যালোচনা কৰি সংকল্প পত্ৰখন প্ৰস্তুত কৰা হৈছিলে আজি আমাৰ সৌভাগ্য হ'ল যে আমি আজি সেই সংকল্প পত্ৰখন আপোনালোকৰ সন্মুখত অসমবাসী ৰাইজলৈ সমৰ্পণ বা অসমবাসী ৰাইজলৈ আগবঢ়াবলৈ সক্ষম হ'লোঁ এই সংকল্প পত্ৰখনৰ জৰিয়তে আমি কেইটামান স্পষ্ট প্ৰতিশ্ৰুতি অসমৰ ৰাইজলৈ আগবঢ়াব বিচাৰিছোঁ অসমৰ গ্ৰাম্যাঞ্চলৰ ৰাস্তা ঘাটসমূহক আমি দ্ৰুত গতিত বিকাশৰ পথলৈ লৈ যাম ৰাজ্যৰ ৰাজহুৱা খণ্ডৰ শিক্ষানুষ্ঠানসমূহক আমি শক্তিশালী কৰিম প্ৰতিখন হাইস্কুল আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ পৰ্যায়ক্ৰমে আমি আঠ কোটি টকাকৈ আমি আগবঢ়াম যাতে সেই শিক্ষানুষ্ঠানবিলাক শক্তিশালী হ'ব পাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দুৰ্নীতিৰ পৰা আঁতৰত থাকি সৰ্বসাধাৰণ ৰাজ্যৰ ৰাইজৰ গ্ৰহণযোগ্য জিঅ' টেগিঙৰ জৰিয়তে আমি প্ৰতিজন দৰিদ্ৰ লোকলৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ আগবঢ়োৱাৰ সংকল্পও এই ঘোষণা পত্ৰত আগবঢ়াইছোঁ মিছন বসুন্ধৰাৰ জৰিয়তে ৰাইজলৈ ভূমিৰ অধিকাৰ চাহ বাগিচাৰ শ্ৰমিকসকললৈ বিশেষ অনুপ্ৰেৰণা সমগ্ৰ ৰাইজৰ বাবে বিদ্যুতৰ মাচুল ক্ৰমাগতভাৱে হ্ৰাস কৰা আৰু মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ দ্বাৰা প্ৰত্যেক বছৰে প্ৰত্যেক সমষ্টিত এহেজাৰকৈ যুৱক যুৱতীক দুই লাখ টকাকৈ সাহায্য আগবঢ়োৱাকৈ ধৰি বিভিন্ন প্ৰতিশ্ৰুতি আমি এই ঘোষণা পত্ৰৰ জৰিয়তে আগবঢ়াইছোঁ অৰুণোদয় আঁচনিক সাৰ্বজনীন কৰা নিযুত মইনা আঁচনিত আৰু অধিক হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰা আমাৰ ৰাজহুৱা খণ্ডৰ ক্ৰয় ব্যৱস্থাৰ জৰিয়তে কৃষকৰ পৰা কৃষিজাত সামগ্ৰী ক্ৰয় কৰাকে আদি কৰি একাধিক প্ৰতিশ্ৰুতি এই ঘোষণা পত্ৰ বা সংকল্প পত্ৰত আমি আগবঢ়াইছোঁ আমি বিশ্বাস কৰোঁ দিল্লীত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ দিছপুৰত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ পঞ্চায়ততো ভাৰতীয় জনতা পাৰ্টী নিৰ্বাচিত হ'লে আমি অসমৰ ৰাইজক এখন ট্ৰিপল ইঞ্জিনৰ চৰকাৰ দিব পাৰিম আৰু এই ট্ৰিপুল ইঞ্জিন চৰকাৰখনে অসমক ভাৰতৰ ভিতৰতে এখন সমৃদ্ধিশালী ৰাজ্য হিচাপে নিৰ্মাণ কৰিব সেই আশাৰে আজি আমি সংকল্প পত্ৰখন জনসাধাৰণৰ মাজলৈ আগবঢ়াই দিছোঁ মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ সংকল্প পত্ৰখন নিৰ্মাণ কৰাৰ বাবে ৰাজ্যিক সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াৰ নেতৃত্বত আমাৰ কাৰ্যকৰ্তাসকলে ইতিমধ্যেই পঞ্চায়ত নিৰ্বাচনত বিজয়ী হ'বলৈ সকলো প্ৰকাৰৰ চেষ্টা অব্যাহত ৰাখিছে মই আমাৰ অসমবাসী ৰাইজৰ মৰম আশীৰ্বাদ আৰু শুভকামনা বিচাৰি এই সংকল্প পত্ৰখন আমি আটায়ে আজি অসমবাসী ৰাইজৰ বাবে আগবঢ়ালোঁ মই বিশ্বাস কৰোঁ অসমবাসী ৰাইজে আমাক সম্পূৰ্ণভাৱে আশীৰ্বাদ কৰিব আমাক বিজয়ী কৰিব